দেখিলা কাগজর বুকুর কবিতা, হাতর হাতর ভাষার মালিতা, এপাহি ফুলর সুবাস বুতলি, বিলুয়া হাহির অসীম বরষা। তুমি দেবী সুন্দর, তুমি দেবী আধার। মই ঘৰলৈকে যাওঁগৈ নেকি আব্দুল? সৰলাহঁতৰ ঘৰ অফিচৰ পৰা মানুহ আহি বিচাৰি ফুৰিছে। অফিচৰ মানুহে বিচাৰি আহিছে? অঁ, কিয়? হেল্ল' দাদা, ঘৰতে আছে, ন' টেনচন। ঘৰতে আছে, আপুনি এনেই টেনচন লৈ আছে মা। সেইকাৰণে মই তোমাক দায়িত্ব দিবলৈ ভাল পাওঁ, কাৰণ তুমি সকলো কাম সুচাৰুৰূপে কৰা। সেইকাৰণেই কোম্পানীৰ সকলো দায়িত্ব আপুনি মোক দিয়ক। চিন্তা নকৰিব মা, মই সকলো ভালকৈ চলাম। মই জানো মোৰ তোমাৰ ওপৰত ভৰসা আছে। দেউতাক মই সকলো বুজাই কওঁ, মাত্ৰ তুমি এবাৰ দিল্লীৰ পৰা আহাগৈ। ৰোহনলৈ মোৰ বৰ মনত পৰি আছে। আপুনি কি কৈছে মা? ৰোহনৰ চিন্তাত মই শুব নোৱাৰা হৈছোঁ মা। শান্তনু, মই জানিছোঁ তোমাৰ মনৰ অৱস্থা। ঘৰখন, ব্যৱসায় এইবোৰৰ কথা ভাবি তুমি বাকী সকলো কথা বাদ দি আছা। এইবোৰ সকলো চলি থাকিব, তুমি এবাৰ গৈ আহাগৈ যোৱা, আৰু তাৰ পিছত আহি সকলো চম্ভালিবা। যাবতো লাগিবই মা, কিন্তু দেউতাক এতিয়া ৰেষ্টৰ প্ৰয়োজন, এইবোৰ কথা ভাবি থাকিবলৈ মানা কৰিব মা। আৰু কোম্পানীৰ মেনেজাৰে যাতে ডিষ্টাৰ্ব কৰিব নোৱাৰে সেইটো আপুনি চাব, কাৰণ দেউতাৰ অবিহনেতো আমি জীয়াই থাকিব নোৱাৰোঁ। তুমি সেইবোৰ চিন্তা নকৰিবা, দেউতাৰ পৰা মই মোবাইলটো আঁতৰাই থ'ম। থেংক ইউ, থেংক ইউ মা। দেউতাক আমি জীয়াই ৰাখিব লাগিব, তাৰ কাৰণে যি কৰিব লাগে তাকেই কৰিম। তোমাৰ দৰে যদি কৃপালে কথাবোৰ বুজিলেহেঁতেন মা। কি কৈছ মা, দেৱীহঁতৰ ঘৰত আকৌ কি প্ৰব্লেম? আজি জুনুকা বাইদেউ আহিছিল, ৰাতিয়ে বুলি দেৱী আহিছিল। ইফালে ঘৰতো কোনো নাই, তলা মাৰা। সৌৰেকে বুলি অফিচৰ পৰা মানুহ পঠিয়াইছে। জানো কি যে হৈ থাকে। আচ্ছা ৰচোন, তই এবাৰ খবৰ ল'বলৈ নগ'লি যে? মই এপাক যাম বুলি ভাবিছিলোঁ, তই আকৌ অফিচৰ পৰা আহি অশান্তি পাওঁ বুলিহে। এতিয়াও একো নাই, তই এবাৰ খবৰটো লৈ আহিব যা। এই জুনুকা পেহীয়ে মিছা কথাও ক'ব পাৰে, আৰু সেইজনে কি কয় তইতো জানই। জানো, তথাপিও ইমান মিছা কথা ক'বনে? কিবা নহয় কিবা এটা নিশ্চয় হৈছে। মই এপাক যাম, ৰ, তোক আগতে চাহকাপ দি লওঁ। ঘৰলৈ আহিছে, তাইকনো মই কেনেকৈ দেখা দিম? কি বুলি যে ভাবিব তাই মোক। মই যদি এবাৰ প্ৰকাশ কৰিব পাৰিলোঁ হয়। মই জানো তাই মোক সঁচাকৈ ভাল পাইছিল, মোক ক্ষমা কৰি দিব দেৱী। তোমাৰ সন্মুখত মই ওলাব নোৱাৰিম। এই ৰাতিখন মা কলৈ গ'ল? কাৰোবাৰ থাকিবলৈ মন নাই, ওলাই গৈছে, তাত মুৰ্গী আহে যে, এতিয়া মন যাব নি। তাক কোৱাত মোৰ কোনো আপত্তি নাই। Thank you.
হেল্ল' বাইদেউ কওকচোন, হঠাৎ ফোন কৰিলে যে। এইবিলাক মই কি ভাবিছোঁ, মই মই সঁচাকৈ ভুল বকি আছো নেকি? ঠিকেই, এইটোৱে উপযুক্ত সময়। ইয়েছ, এইটোৱে উপযুক্ত সময়। অঁ, তই ভুল কৰিছ। আজি ওচৰ চুবুৰীয়াই গম পাইছে, কাইলৈ সকলোৱে গম পাব। সকলোৱে তোলে চাই ফিচিঙা ফিচিং কৰিব, তেতিয়া তই কত মুখ লুকুৱাবি? তই আমাক অলপমান জিৰণি ল'ব দিবিনে? মই বাৰু তোক জিৰণি ল'বলৈ দিলোঁ, কিন্তু বাকীবোৰেতো তোক শুবলৈও নিদিব, তেতিয়া কি কৰিবি? মানুহজন দিনৰ দিনটো কষ্ট কৰি ঘৰলৈ আহিছে, আপুনি অকণমান মনে মনে থাকিবনে? মনে মনে থাকিবলগীয়া পৰিস্থিতি এটা হোৱা হ'লে মনে মনে থাকিলোহেঁতেন। কালিৰ পৰা মা ঘৰত নাই আৰু তোমালোক দুটা ফুৰা চকাত ব্যস্ত আছা। কি বুলি ভাবিছা নিজকে? মাক আমি জোৰ কৰি ইয়াৰ পৰা পঠিওৱা নাই, মায়ে নিজ ইচ্ছাৰে গৈছে। আৰু মাৰ প্ৰতি যদি আপোনাৰ ইমানেই দায়িত্ব আছিল, ইমান দিনে লৈ যোৱা নাছিল কিয়? কাৰণ মা পুতেকৰ লগত আছিল আৰু নিজৰ সন্তানে মাকক লালন পালন কৰাৰ এটা দায়িত্ব আছে। এজন ল'ৰা হিচাপে অন্ততঃ অনি তোৰ সেইখিনি দায়িত্ব আছিল। অনি, তই মোক নাম কাঢ়ি মাতিব পৰা হলি? তই ইমান ডাঙৰ মানুহ হলি? পৰিস্থিতিয়ে বাধ্য কৰিছে বা? তুমি মনে মনে থাকা এনি খাও। মোৰ মোবাইলটো ক'ত? মই কেনেকৈ জানিম? অ', মোক সকলোৰ পৰা বিচ্ছিন্ন কৰিব খুজিছা নেকি? অ হৈছে, তাত আপোনাৰ কি আহে যা? এইবোৰ সুধিবলৈ আপুনি কি তদন্তকাৰী বিষয়া? এই ওচৰৰ থানা ইনচাৰ্জ দেৱীয়ে মোক এনেকুৱা সময়ত এবাৰো বিচৰা নাইনে? প্ৰলয়, অ' প্ৰলয়, পৰিস্থিতিয়ে বাধ্য কৰিছে বা? তুমি মনে মনে থাকা এনি খাও। অনি, মই তোক সুধিছো, তই মোক নাম কাঢ়ি মাতিব পৰা হলি? ভদ্ৰতাৰ সীমা শেষ কৰি পেলাইছা তোমালোকে এনি খা। ইয়াৰ পাছত আৰু কি পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে সেয়া তুমিও বুজিছা, ময়ো বুজিছো। কথাষাৰ সময় থাকোঁতেই অনিক বুজাবলৈ চেষ্টা কৰিবা। ঘৰখনত কোনো নাই নেকি? ইমানকে চিঞৰিছো, কোনো মাত এষাৰ মাতা নাই যে। গৈছো ৰবা। ক'ত আছানো? কি হ'লনো? ইমানকৈ চিঞৰিছা যে, কিবা লাগিছিল নেকি? এতিয়া মই মাতিলে চিঞৰাহে হয়। তেনেকৈনো কিয় কৈছা? মই কথাটোহে কৈছো। মোৰ মোবাইলটো ক'ত? মই কেনেকৈ জানিম? অ', মোক সকলোৰ পৰা বিচ্ছিন্ন কৰিব খুজিছা নেকি? কি যে কথাবোৰ কয় নহয় মানুহটোৱে! কোনেনো কি কৰিব? কাৰোবাৰ লগত কথা পাতিবলৈ বিচাৰিছিলা নেকি? মই কোম্পানীৰ মেনেজাৰক কাইলৈ ৰাতিপুৱা 7 বজাতে মাতিছোঁ, খবৰ দি দিবা। শুনিছা নহয় মই কি কৈছো? শুনিছোঁ। এনিশা, তুমি বাই 11:30 অফিচ পাই যাবা, কাৰণ গোবিন্দ বৰুৱা একজেক্টলি 10টাত অফিচ পাই যাব, হ'ব? নহ'লে দেউতাকে কথাটো কওঁ নেকি? নাই নাই, এতিয়া এইবোৰ কথা দেউতাই জনাটো মই নিবিচাৰোঁ। আচ্ছা, মই আহোঁ দিয়া। বাই। এই ৰাতিপুৱা ৰাতিপুৱাই কোন আহিলেনো? মানে এদিনৰ শান্তিত মোলৈ যাব নোৱাৰোঁ যি দেখিছোঁ মই এতিয়া। যোৱাচোন, তোমাক বিচাৰিওতো কোনোবা আহিব পাৰে। ৰ'বা,
হয় কওকচোন। নমস্কাৰ। নমস্কাৰ, মই বুবু বৰুৱা। হয়, এইটো দেৱীবাৰ ঘৰ নহয় জানো? হয়, কওকচোন কি কথা আছিলে? বহিবলৈ নকয়, বহক। হয় কওকচোন, আপুনি ইমান ৰাতিপুৱা ক'ৰ পৰা আহিলে আৰু কিয় আহিলে? মই কৃপালৰ বন্ধু দেৱীবাক লগ কৰিবলৈ আহিছিলোঁ। মায়ে কোৱা মতেতো খুৰী সঁচাকৈ ঘৰত নাই, দেৱীও আহি ঘৰত আছেহি। কথাটো সঁচাকৈ চিন্তা কৰিবলগীয়া। প্ৰভাত ফুৰা কথাটো গম পাই মোৰ জনা নাই, না দেৱীয়ে জনাবলৈ মানা কৰিছে। উপজাচিকৈ সুধিবলৈও বেয়া লাগিছে, নবলেও হ'ব বেয়া কথা। দেৱীয়ে মোক এনেকুৱা সময়ত এবাৰো বিচৰা নাইনে? বৰ্তমান তেখেত অকণমান অসুস্থ, গতিকে এতিয়া একো নুসোধাটোৱে ভাল হ'ব নেকি? সুধিব লাগিব, নহ'লে তদন্ত কেনেকৈ আৰম্ভ হ'ব? মায়ে ফোন কৰিছিল, কিন্তু তেখেতে কিবা কামত ব্যস্ত থকা বুলি ক'লে। এতিয়াও কোম্পানীৰ মালিক মই। কিবা গৰম খবৰ পাই আহিছে নি? তাকেইতো, তহঁতনো ক'ত সোমাই থাক? চুবুৰীটোত কি হয় গমকে নাপাও? কি খবৰ নুপিলি? শুনিলে নিজৰ নাকতে নিজে চাই সানিবি। প্ৰলাদ, চৰি, ঐ প্ৰলয়, মই তোৰ লগত পিছত কথা পাতিম, মই এতিয়া আহোঁ দেই। অ' পেহী। নহয় নহয়, মোৰ কাম এটা আছে, মই তোক পিছত সকলো ক'ম। আপুনি মোৰ ওচৰলৈ কিয় যাম বুলি আহিছে মই অনুমান কৰিব পাৰিছো। তোমাৰ অনুমান সঁচা। বোলা ক'ৰবাত বহি ভালকৈ আলোচনা। কি খবৰ আমি জানিব পাৰোনে? নাই দিয়ক, ঘৰুৱা কথা। দেৱীৰ লগত বুবুৰ আগৰ পৰাই চিনাকি আছিল নেকি? কৰ্ট যোগে আপোনালোকেও কামবিলাক কৰিলে হ'ব বুলি ছাৰৰ পৰা লিখাই দিওঁ। এতিয়াৰ পৰা সেইটোৱেই হ'ব।